হয় পাপৰি চাক 2021 চনৰ পৰাই এই অঞ্চলৰ এই মিছন চাৰিআলি যি উৰণসেতুৰ যি অঞ্চল এই অঞ্চলটোৰে কিন্তু জীয়াটো ভুগিব লগা হৈছে ৰাইজে। প্ৰায় এক কিলোমিটাৰমান পথ এই এই 2021 চনৰ পৰাই এনেধৰণে বিধ্বস্ত ৰূপত আছে। যিহেতু 2021 চনতে এই উৰণসেতুখনৰ কাম নিৰ্মাণ কাম আৰম্ভ হৈছিলে, তাৰ পিছৰ পৰাই যি বালিপুখুৰী তিনিআলিৰ পৰা মিছন চাৰিআলি পাৰ হৈ আপোনাৰ যিখন সেনাৰ যিখন হস্পিটেল আছে সেনা হস্পিটেললৈকে যি সুদীৰ্ঘ যি প্ৰায় এক কিলোমিটাৰ পথ, সেই এক কিলোমিটাৰ পথ কিন্তু এই অৱস্থাৰে আছে। আমি পূৰ্বতেও আপুনি কৈছে যে আমি পূৰ্বতেও বিভিন্ন সময়ত বাতৰি প্ৰকাশ কৰিছোঁ, ইয়াৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ পূৰ্বতেও কৰিছোঁ, জীয়াটো ভুগিছে ৰাইজে, ছাত্ৰ ছাত্ৰী এই পথেৰে যাবলগীয়া হয়। যিহেতু এই অঞ্চলৰ পৰাই তেজপুৰৰ বিভিন্ন মহাবিদ্যালয় বা বিদ্যালয়লৈ ছাত্ৰ ছাত্ৰী যায়, টেম্পু যায় ইয়াৰে এই পথেৰে, আৰু এই পথটো ব্যৱহাৰ কৰিয়েই তেজপুৰ মেডিকেল কলেজলৈ কলেজ হস্পিটেললৈ ৰোগীক নিয়া হয়। বিভিন্ন সময়ত ৰোগী হাৰাশাস্তি হ'বলগীয়া হয়, যিসকল সংকটজনক অৱস্থাৰ ৰোগী সেইসকল যথেষ্ট কষ্টেৰে এই পথ পাৰ হ'বলগীয়া হয়। আৰু বিভিন্ন সময়ত আমি বাতৰি প্ৰকাশ কৰিবলগীয়া সম্প্ৰচাৰ কৰিবলগীয়া হৈছে যে এই পথেৰে ছাত্ৰ ছাত্ৰী বা পথচাৰী যেতিয়া যাতায়াত কৰিবলগীয়া হয় বিপদসংকুলভাৱে, তেওঁলোকৰ ইয়াতে দুৰ্ঘটনা সংঘটিত হোৱাৰ বাতৰিও আমি বিভিন্ন সময়ত প্ৰচাৰ কৰিবলগীয়া হৈছে। যিহেতু 2021 চনৰ পৰাই এই নিৰ্মাণ কাৰ্য চলি আছে, যি ছাৰ্ভিচ ৰোড আচলতে উৰণসেতু নিৰ্মাণ কৰাৰ সমান্তৰালভাৱে যিধৰণে ছাৰ্ভিচ ৰোড এটা যাতায়াতৰ বাবে নিৰ্মাণ কৰি দিব লাগে, সেই ছাৰ্ভিচ ৰোডৰ আজিলৈকে নিৰ্মাণ হোৱা নাই। ইয়াৰ যি দাঁতি কাষৰে যিসকল লোক বা পথৰ দুয়োকাষে যিসকল লোক বসবাস কৰিছে তেওঁলোকেও জীয়াটো ভুগিবলগীয়া হৈছে, কাৰণ এতিয়া যিহেতু প্ৰতিকূল বতৰত এই পথৰ অৱস্থা এনেধৰণৰ যে পথৰ মাজত বৃহৎ বৃহৎ গাঁত, আৰু যেতিয়া বতৰ ভাল হ'ব, যেতিয়া বতৰ ফৰকাল হ'ব, তেতিয়া কিন্তু ধূলিয়ে ধোৱা কোৱা এটা পৰিৱেশ, ধূলিময় এটা পৰিৱেশত এই যি পথচাৰীসকল বা ইয়াৰ দাঁতি কাষৰীয় অঞ্চলৰ ৰাইজ ইয়াত বসবাস কৰিব লগা হয়। আমি পূৰ্বতেও কৈছো যিহেতু ইয়াত যি 2001 হয় সংগীতা দেৱী, আপোনাক আমি ধন্যবাদ জনাইছোঁ। কিছু কাৰিকৰী বিজুতিৰ সন্মুখীন হৈছোঁ সাংবাদিকগৰাকীৰ সৈতে সংযুক্ত হওঁতে, কিন্তু উল্লেখ কৰিছোঁৱেই যে এই পথৰ বাবে এতিয়া যমৰ যাতনা ভুগিবলগীয়া হৈছে তেজপুৰবাসীয়ে। কিন্তু আজি পৰ্যন্ত সেই 2021 চনৰ পৰা এই 4টা বৰ্ষলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই নিৰ্মাণকাৰী প্ৰতিষ্ঠানে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।